মোৰ যে কি ভাগ্য নহয় ৱাহ ৱাহ কি যে ভাগ্য মায়ে মোক পঢ়িব দিছিল পঢ়াই পালে মই এতিয়া নাগিনখন চাওঁ ইমান দিনতে নাগিনখন চাব পোৱা নাই নহয় পৰীক্ষা বুলি আজি চামেই আৰু একেবাৰে মায়ে মলয়া আণ্টিৰ লগত কথা পাতি আছে মই ফালে দিনতে এই নাগিনখন চাই লওঁ মই কালিখন মিছ কৰি দিলোঁ নহয় কালি আকৌ এই উমাৰ কাট নে ফুমাৰ কাটখনে মাৰিব লাগিছিল নহয় এই ৰাকেশ বাৰী চাওঁ দেই জলদি চাওঁ 1 মিনিট পাৰ হ'লেই চাওঁচোন জলদি কি বা হয় এই উমাৰ কাট ফুমাৰ কাটজনীনো ক'ৰ পৰা আহি গ'ল নহয় বুজিবকে পৰা নাই পাই উমাৰ কাট ক'ৰ পৰানো আহিল বা এজনী আধা কি এডাল একেবাৰে উৰি থাকে দেখোন পাখি মেলি নাজানো আৰু দেই কি হ'ব এতিয়া ৰাকেশ পৰীক মাতি মাৰিলে হৈ ৰাকেশ পৰীও দিছে পুৰা বা ৰাকেশ ভাই বসা বাহ বসালে দেই কি যে ভাল লাগিছে নহয় শেষ হ'ব এতিয়া মায়ে জানো মলয়া আণ্টিৰ লগত ইমান দেৰিকৈ কথা পাতি আছে ভালেই হৈছে মই গোটেইখন চাব পালো ঐ ল'ৰা ঐ মৰ গয়া বাপু কি কৰি আছা মই বাহিৰ যাব পালো কি নাপালো একেবাৰে এইটো আহি পেলাই একেবাৰে দৌৰি পেলাই ৰুমটোত আহি পেলাই একেবাৰে টিভিটো চলা নেকি নহয় মা মই পঢ়ি আছিলো যদি কিতাপ ক'ত আৰু এই টিভিটো কিয় লাগি আছে হা টিভিটো কোনে লগাইছে ফুটা লগাইছে সেইটো মই নাজানো এই দেউতাই লগাই থৈ গৈছে নেকি দেউতাই লগাই থৈ গৈছে মা দেউতাই লগাই থৈ গৈছেতো মা তুমি মোৰ ওপৰত বিশ্বাস নকৰা নেকি তোমাৰ লাডলা ইয়াৰ মুখখন চলিছে বেছি চাচোন লাডলা 6 মাহিলী পৰীক্ষা একো চিন্তা নাই নাগিন ভাগিন এজনীকৰ সেই ৰাকেশ বৰী সেইজনী চাই থাকে মায়ে কিন্তু বেছি কৈ আছে দেই মোৰ ৰাকেশ বৰীৰ কথা এনেকে কৈছে মোৰ ফ্ৰেণ্ড আকৌ কি মুখখন একেবাৰে খঙৰ নিচে খং দেখাবলৈ আহিছা হ'ব দিয়া আৰু এটা কথা ৰাকেশ বৰীৰ কথা একো নকবা এইজনী উমাৰ কাটৰ কথা কোৱা ৰাকেশ বৰীৰ কথা এটাও নকবা দেই তাইক বহুত ভাল লাগে আকৌ আকৌ তাইটোৰ কোনো তুমি নাজানা নেকি তাই মোৰ গাৰ্লফ্ৰেণ্ড ঐ পিঠিখন ঘূৰাচোন কিয় মা কিবা লাগি আছে নেকি কিবা কলা এটা দেখিছো চাওঁ মা এৰাই দিয়াচোন মা এৰাই দিয়া তাইটোৰ গাৰ্লফ্ৰেণ্ড তাইটো কিনো তাই মোৰ ছোৱালী বন্ধুহে ছোৱালী বান্ধৱীহে কিনো গাৰ্লফ্ৰেণ্ড একেবাৰে মোক মাৰি পিটিতে শেষ কৰিব ওলাইছা হ'ব তোৰে সৰু বয়সতে গাৰ্লফ্ৰেণ্ড বনাবলৈ এই বয়স হোৱা নাই মই ছোৱালী বান্ধৱীৰ কথাহে কৈছো তাই মোৰ ছোৱালী বান্ধৱী আকৌ ডাঙৰ হ'ল কি হ'ল মোৰ বান্ধৱী দিছিলে আগতে নাজানো মায়ে কি ভাবিলে বা তোক মই আজি তোৰ কথা আজি মই চবকে লগাম দেউতাৰকো লগাম এইফালে ঘূৰ তাৰ আগতে তোক মই ৰাম পিটন দি লওঁ মা নিদিবা মই যাওঁ গৈ মই নালাগে তই ভাবিব